Good morning, Monu Manu. We have a lot of people who are going to be a blogger. And if you are a viewer, you are a viewer. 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 You আৰু এতিয়া আমি উঠি চাহ খাবলৈছো এয়া মালপুয়া মৰমটৰ মায়ে মানে বনাই দি পঠাইছিলে জুনু বাইদে আৰু ব্ৰেড ডিম চাহ খাই লওঁ আজি ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট কৰিছো বলো ব্লগটো ষ্টাৰ্ট কৰো এতিয়া আমি চাহ কাপ খাই লওঁ চাহৰ গলা মমনো হৰলিক্স মই গা ধুই আহিলো আজি হলো আৰু মমনো হতে গৈছে মাইলে মৰমৰ হাকনি মাইলে তলত গৈ পেলাই কি কৰিছে মানে কল আনিব গৈছে মানে খাই আছো আপোনাক মানে একা লগাই আছো লো বাইলে আৰু ইয়া জাহাজি কল ইনেকে লাগিছে কাটিব হৈছে না আমাৰ বিখ্যাত কাৰো মানে আইডিয়া নাই কোনবা কোনবা জানে যদি জনাবচোন কাটিব হৈছে না সাগে হৈছে সাগে হৈছে বহিবলৈ একদম ফাটি গৈছে আৰু কিছমান যে বেলা যে হোৱা নাই কিবা ফাটি যোৱা নাই হেতু ইয়াতে দাগ লাগি লাগিছে No, that boy never. Hey, do I go up for you seven? Hey, we don't go like this. May I not like yes, any? May I not like this lady? I agree with us. I'm going to go to the house. আমি যাও দেৱালী গাল অলপ শপিং কৰিব কাৰণে বলো তাত গৈ অলপ অলপ দেখাই দিম আপোনালোক তে আমি আহি পালো বিগ বজাৰ চাও বিগ বজাৰত কি কি আছে কি কি নাই গৈ থাকো ভিডিওলে মনো আৰু আজি বলগত ওপৰলে গল সাগৰ ফাৰ্ষ্ট ফ্লোৰ He's a left for his man. Lydia, You can't tell me. Even as a home, did you? I'm going to go to the house.
এখন নয় ব্যাপার আহা তুমি থাকি আহা মই আমি আহিলো ওলাই ওলাই মৰমতে কাউণ্টাৰত লাইন লৈ আছে আমি মোহন আৰু মই অকণ গৈ দিছোঁ ভাগৰ লাগিছে মোক আমি আহি পালোঁ ৰাজীৱৰ ৰুম কোৱাৰ্টাৰ মোমনো ইয়াত মৰমে চাকি এখন বনাই সিজাই পেলাই মোমনো বোলে ইয়াতে ফটকা ফুৰাব যিহেতু মৰমৰ টপ ফ্ল'ৰত হয় ৰুম সেইটো কাৰণে তললৈ আকৌ নামি আহিবলৈ নালাগে কাৰণ ইয়াতে ফুটাই যাব গ'লে সেয়া মালিগাঁৱত আছোঁ এতিয়া আমি হেপী দিৱালী কৈ দিয়া ৰাজীৱৰ কোৱাৰ্টাৰ ধুনীয়াকৈ এতিয়া লাইট জ্বলাইছোঁ দেৱালীৰ আয়োজন সেনেকৈ চলিছে ভাল লাগিছে না সুন্দৰ লাগ ৰা হে মোমনো দূৰত ধৰা মোমনো মালিগাঁও কালি পূজা ইয়াত ধুনীয়াকৈ হৈ আছে ধুনীয়া লাগিছে নহয় আৰু এয়া হৈছে মৰমতৰ মানে কোৱাৰ্টাৰ হয় মৰমতৰ কলনীয়া আৰু আমি গৈ গৈ পামগৈ মৰমতৰ ৰুম আৰু আমি লগ কৰি থাকোঁতে যিহেতুকে আমি ৰুমত লাইট জ্বলোৱাই নহ'ল এতিয়া গৈ জনামগৈহে আমি আহি পালোঁ ঘৰ আৰু মৰমে এইটো লগাই থৈছে লাইট লাইট লগাই দিলে সি ইয়ে হেপী দিৱালী ঘূৰাই দিয়া ঘূৰাই দিয়া বেছিকৈ নহয়বা গাত লাগি যাব মৰমে বনাই থৈছে একদম টেষ্টি টেষ্টি চিকেন আৰু আজি মানে ৰান্ধনি নাই হৈ আছে এইকেইদিনা মোৰ স্বাস্থ্যটো ঠিক নাই আমি এতিয়া ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া বহি আছোঁ আমি গোটেইখনে কথা পাতি পিনে মোমনো হোৱা নাই মানে লেকচাৰ দি আছে চবেই এতিয়া সিও বহি আছে আৰু ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে জনাবচোন লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়াহে মোৰ ভিডিঅ'বিলাক পাই থাকিব নহয় জানো আজি আইচক্ৰীম খোৱা ভিডিঅ' মানে আইচক্ৰীম খোৱা সময় কম মানে যোনটো হেৰি ভিডিঅ' ক্লিপ আপোনালোকে স্কিপ নকৰিব আৰু কেনেকুৱা পালে জনাব মানে মোৰ খুব ইণ্টাৰেষ্টিং লাগিছিলে সেইখন সময় আৰু সেইবাবে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইকটো কৰিবলৈ নাপাহৰিব দেই